নমস্কাৰ আমি আজি সয়াবিনৰ এটা চলা ৰেচিপি বনাম আৰু ৰেচিপিটো কেনেকৈ বনাইছো চাওঁ আহক সয়াবিনৰ চলা ৰেচিপিটো বনাবলৈ খুব সহজ কম সময়তে হয় আৰু বৰ বেছি মছলাও নালাগে খাবলৈও বৰ সোৱাদযুক্ত হয় কম সময়ৰ ভিতৰতে আমি এই ৰেচিপিটো বনাব পাৰো আৰু এই ৰেচিপিটো আমি বনাবৰ বাবে প্ৰথমতে সয়াবিন লম এক বাটি আৰু সয়াবিনখিনি আমি এনেদৰে এটা সসপেনত অকণমান সময় উতলাই লম অকণমান নিমখ দি লম তাৰ পাছত সয়াবিনখিনি এনেদৰে আমি এবাৰ উতলাই লম ভালদৰে উতলি অহাৰ পাছত আমি জুইৰ ফ্লেম বন্ধ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম পানীখিনি আঁতৰাইও ল'ব পাৰে গৰমে গৰমে তাৰ পাছত গৰম পানীখিনি আঁতৰাই লৈ ইয়াতে অকমান ঠাণ্ডা পানী ঢালি দিব তাৰ পাছত আমি হাতেৰে চেপি চেপি সয়াবিনখিনি এখন প্লেটত লৈ লম এনেদৰে হাতেৰে ভালদৰে মোহাৰি পানীখিনি উলিয়াই লম আৰু সয়াবিনখিনি এখন প্লেটত আমি লৈ লৈছো এতিয়া এইখিনি আমি বনাবৰ বাবে ৰেডি হৈছো এখন কৰাহীত আমি 4 চামুচ মিঠাতেল লম আপোনালোকে যিকোনো কুকিং অইল ব্যৱহাৰ কৰিব পাৰে মিঠাতেলখিনি ভালদৰে গৰম হোৱাৰ পাছত দিয়া দেখিলা তেজপাত দিম তাৰ পাছত এটা বা দুটা জলকীয়া ফালি দিম তাৰ পাছত আমি পিয়াজ লম দুটা পিয়াজকিটা এনেদৰে আমি ফালি উলিয়াই লৈছো এনেদৰে বহলকৈ পিয়াজবোৰ উলিয়াই লৈছো লৈ আমি কম জুইত অকমান সময়ৰ বাবে লৰাই ভাজি লম পিয়াজখিনি ৰংচোৱা হোৱালৈকে ভাজিব নালাগে অকমান সময় ভাজি লৈয়ে আমি সয়াবিনখিনি ইয়াত মিক্স কৰি দিম সয়াবিনখিনি ভালদৰে মিহলাই লৈ আমি এতিয়া ইয়াতে সোৱাদ অনুযায়ী নিমখ ব্যৱহাৰ কৰিম হালধি দিম জিৰা পাউডাৰ এতিয়া আমি এইখিনি 1 মিনিট মান সময় মিডিয়াম জুইত ভালদৰে মিহলাই লম ৰঙা জলকীয়াৰ গুৰি দিছো আমি ইয়াতে 1 চামুচ যদি বেছিকে খায় তেনেহলে 2 চামুচ ব্যৱহাৰ কৰিব পাৰে এই গুটিখিনি আমি আকৌ 1 মিনিট মান সময় ভাজি লৈ এয়া কুটি থোৱা বিলাহী দিলো 1 বাটি ইয়াতে মই এটা বিলাহী ব্যৱহাৰ কৰিছো
যেহেতুকে সয়াবিন এক বাটি লৈছোঁ, বিলাহী এটা লৈছোঁ আৰু এইখিনি আমি লাহে লাহে ভাজি থাকিম। এয়া গৰম মছলা দিছোঁ ইয়াতে। মই ঘৰতে খুন্দি থোৱা গৰম মছলা ব্যৱহাৰ কৰিছোঁ। আপোনালোকে গৰম মছলা পাউডাৰ ব্যৱহাৰ কৰিব পাৰে। ভালদৰে এইখিনি মিহলাই লওক। 1-2 মিনিট সময় ভাজি থাকক কম জুইত। বিলাহীখিনি যেতিয়া ভালদৰে গলি যাব, জুইৰ ফ্লেম বন্ধ কৰি দিয়ক। দেখিবলৈ বৰ ধুনীয়া হৈছে, বৰ সুন্দৰ ৰং হৈছে, খাবলৈও বৰ সোৱাদ লগা হয়। এনেদৰে এবাৰ ঘৰতে সয়াবিনৰ জ্বলা ৰেচিপি বনাই চাব আৰু ৰেচিপিটো বনাই বা চাই কেনেকুৱা পালে মোক কমেণ্টত জনাব। এইটো মোৰ নতুন অসমীয়া চেনেল। ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।